ভাল লগা এটি ৰেচিপি লৈ আহিছোঁ এয়া দেখিছেনে প্ৰথমতে গৰম পানীখিনি উতলাই ল'লোঁ আৰু তাত অলপ মিঠাতেল দিলোঁ নিমখো অলপ দি দিছিলোঁ আৰু তাৰপিছত দি দিলোঁ এয়া দেখিছেনে পাস্তা আৰু পাস্তা সিজিলে নাই চালুড ধুনীয়াকৈ পাস্তাটো সিজি গ'ল আৰু এয়া চাওকচোন মই পাস্তাটো সিজাৰ পিছত মোৰ ওচৰত যিহেতু ডাঙৰ চাকনি নাছিলে সেইবাবে মই সৰু চাকনিখনতে কেইবাবাৰো চাকি ল'লোঁ আৰু এটা সৰু বাতিত ভালকৈ থৈ ল'লোঁ দেখিছেনে বাৰু এয়া আৰু এনেকৈ চাকি লৈ পিনে প্ৰথমতে মই এয়া দেখিছেনে কেৰাহীখন পাতি লৈ দেখিছেনে মিঠাতেল দিলোঁ কিন্তু আকৌ মোৰ ওচৰত ৰিফাইন তেল নাছিল সেইবাবে মিঠাতেল ব্যৱহাৰ কৰিলোঁ এয়া প্ৰথমতে দি ল'লোঁ কটা বগা নহৰু আৰু তাৰপিছত দিলোঁ কেঁচা জলকীয়া দুটা কাটি তাৰপৰা ইয়াত দেখিছেনে বিলাহী আৰু জলকীয়া পিঁয়াজ দি ল'লোঁ ধুনীয়াকৈ এইখিনি ভাজিম আৰু ভলিউমটো যিহেতু সুদাঙহ নাছিলে সেইবাবে মই অলপ সৰু কৰি লৈ গৈ ইয়াত দেখিছেনে কেৰাহীখন পাতল আৰু এয়া ধুনীয়াকৈ সিজাকৈ ভাজি ল'ম বিলাহী আৰু পিঁয়াজ সেয়া আপোনালোকে সোৱাদ অনুযায়ী নিমখ দি ল'লোঁ আৰু লগতে অলপ হালধি দেখিছেনে আৰু মানে কি আপোনালোকৰ যদি ওচৰত ৰিফাইন তেল থাকে তেনেহ'লে ৰিফাইন তেল ব্যৱহাৰ কৰিব মোৰ ওচৰত নাছিল সেইবাবে মই মিঠাতেলাকৈ ব্যৱহাৰ কৰিলোঁ আৰু আপোনালোকে ফেঞ্চবিন বা গাজৰ তেনেকৈও দি ভাজিব পাৰে মোৰ ওচৰত সেয়াও নাছিল সেইবাবে মোৰ বিলাহী আৰু কেঁচা পিঁয়াজকেদি ভাজি ল'লোঁ এয়া মোৰ ভজা হৈ গ'ল তাৰপিছত আৰু এয়া লাহেকৈ দি দিলোঁ মই পাস্তা আৰু পাস্তাখিনি দি দিলোঁ আৰু পাস্তাখিনি মানে কি বইল কৰোঁতে মই মিঠাতেল দিছিলোঁ সেইবাবে অলপ লাগি গ'ল অঁ তথাপিতো একো নাই কিন্তু সকলোখিনি ধুনীয়াকৈ ভাগিয়ে এটা এটা হৈ যাব বুঢ়ী সেইয়া মই দেখিছেনে ধুনীয়াকৈ ভাজি ল'লোঁ চব মিক্স কৰি আছোঁ দেখিছেনে সেয়া মিক্স কৰি দিছোঁ দেখি ভাল লাগিছে আৰু মানে কি পাস্তা পাস্তা এটা মচলা আছে সেই মছলাটো মই ব্যৱহাৰ কৰা নাই মানে ওচৰত নাই মই অনা আনিছিলোঁ শেষ হ'ল সেইবাবে মই ঘৰতে থকা পাঁচপণ মছলাকৈ ইয়াত দি দিলোঁ পাঁচপণ মছলা দিলেও ধুনীয়া এটা সোৱাদ উঠে দেখিছেনে আৰু এয়া মই পাঁচপণ মছলা ব্যৱহাৰ কৰি দিলোঁ আৰু আপোনালোকেও মাজে সময়ে এনেকৈ ভাজি খাই থাকিবচোন খুব ভাল লাগে ময়ো মাজে মাজে খাই থাকোঁ কিন্তু ভিডিঅ' কৰাহে নহয় আপোনালোকৰ মাজৰ কাৰ মাজলৈ আজিৰ ভিডিঅ'টো এনে বাই বাই